দরিদ্র সীমার রেখার তলর লোক বর্তমান সরকারে বস্তুর সরদাম রোধ করার পরিবর্তে বস্তুর সরদাম যাতে বৃদ্ধি হয় আরো বৃদ্ধি হয় তার চেষ্টা করেছে। বর্তমান সময়ত যেটো বস্তুর চড়াদাম হয়েছে তো বৃদ্ধি করার কারণে পেট্রোলের দাম বড়া হয়েছে, তারপর অন্যান্য যেবিলাক মানে প্রকৃততে সামগ্রী সেইবিলাকর দাম বড়ার কারণে যেটো মুকলি করে দিয়ার যেটো ব্যবস্থা হয়েছে সেইটোর আমি প্রতিবাদ করব বিচাৰিছো। দুর্নীতির বিরুদ্ধে মানে একটা সংগ্রাম ইতিমধ্যে হয়েছে, কিন্তু সেই দুর্নীতিক দূরীকরণ করবলে হলে প্রকৃততে লোকপাল বিলর নিচিনা শক্তিশালী বিল তৈরি করা দরকার। নাগা পাহাড়ের যেটো সীমা সমস্যাটা আছে, এক হেক্টর মানে প্রায় 8 বিঘা 32,000 বিঘা মাতি ইতিমধ্যে নাগালেন্ডে অকুপাই করেছে। আর রিতেশ্বর শইকীয়া যেটা চিফ মিনিষ্টার আছিল সেই সময়তে এই মাটিখিনি গ্রহণ করেছিল। সরকারে যেটো মানে প্রকৃততে আমার সাংবিধানিক সীমা সেইটো সুরক্ষা দিব লাগে, সেই সুরক্ষা দিয়াত ব্যর্থ হয়েছে। গতি যিখিনি মাটি তেওঁলোকে দখল করে আছে সেই মাটিখিনি পুনের ভিতরে আনব লাগে। 1925 চনত যখন যেটো মানে নাগা পাহাড় জেলা আর শিবসাগর জেলার যেটো সীমা হয়েছিল, আর তারপর 1925 চনের পাছত 1963 চনত যেটা নাগালেন্ড গঠন হয়েছিল, নাগালেন্ড গঠন হতে যেটো সাংবিধানিক সীমা আছিল সেই সাংবিধানিক সীমাটো আমার বর্তমান সীমা হব লাগে। বাঁধটো লাগে নালাগে এই প্রশ্নটো আহিছে। বানপানী নিয়ন্ত্রণ করবলে বাঁধ লাগে, কিন্তু কথাটো হৈছে অকল মানে ইলেকট্রিসিটি উৎপাদনের কারণে যদি বান্ধ হয় তেতিয়াহলে মানুষের মনত কিছু সন্দেহ হয়েছে। মাল্টিপার্পাস বহুমুখী প্রকল্পর হিসাবে বানপানী নিয়ন্ত্রণ, পথারলে খেতি মাটি পানি যোগান, ইলেকট্রিসিটি উৎপাদন আটাইকিটা লগলগাই যদি করা হয় তেতিয়াহলে অসমত ভবিষ্যৎ ভাল হব। জিলা মহকুমার ভিত্তিত কৃষক কর্মী সভা এখন আজি অনুষ্ঠিত হয়েছে, আর এই কৃষক কর্মী সভার মূল উদ্দেশ্যটি হয়েছে কৃষক সংগঠনটি শক্তিশালী করা, ইয়ার সর্ববর্তী অভিযানের আরম্ভ করে আন্দোলন কার্যসূচী গ্রহণ করা। এই সময়সাত দুর্নীতির বিরুদ্ধে, তার উপরে আমার বাংলাদেশক মাটি গঠুয়ার কথা, তার উপরে নাগাবিলাকে মাটি আগ্রাসন করার যেটো ব্যবস্থা, এই কথাবিলাকো ইয়াত আলোচনা হয়েছে। আর অসম সরকার বা ভারত সরকারে যিখিনি ব্যবস্থা লৈছে এইখিনি কথা আমি সমর্থন করা নাই। যে 22 তারিখের দিনাখন নাজিরাত একটা ডাঙর ডেমনস্ট্রেশন হব নাগালিমর যেটো দাবি, আর যেটো দাবিয়ে আমার নাজিরা মহকুমাটো যথেষ্ট অসুবিধার সৃষ্টি করেছে, সেই কারণে সন্তকত 9 অক্টোবর তারিখে এখন আমি ডাঙর অভিবর্তন করব বিচারিছো। যে অভিবর্তনত আমি একটা সিদ্ধান্ত গ্রহণ করব বিচারিছো যাতে নাগাবিলাকে আমার মাটি এড়ি দিয়ে, আর আমি যাতে আমার যেটো সাংবিধানিক সীমা সেই সীমা ভিত্তিতেই নাগাল্যান্ড আর অসমের সীমা থাকে, এই কথাবিলাকে আমি প্রধানভাবে ইয়াত আলোচনা করেছি। মই রাইজর রাস্তাটো ভালেই পাইছো, কারণ যাওয়া সময়সাত আমি যেখানে প্রায় 1,72,000 ভোট পাইছিল সেই ভোটখিনির সরভাগে আছে বলে মোৰ ধারণা হয়েছে। কারণ মানে 10টা এসেম্বলি সেগমেন্টত, প্রত্যেক এসেম্বলি সেগমেন্টতেই মানে পাক মারিছো, আর পুরোনা ভোটার সকলক লগ ধরেছো বা কর্মী সকলক লগ ধরেছো, তেখেতসকলের যেটো মত সেই মত মতে প্রকৃততে পুরোনা কথাখিনি ঠিকই আছে। এটা মানে প্রায় 50,000 ভোটত হারিছিল, এতিয়া উপরঞ্চি এই ভোটখিনি পোৱাৰ সম্ভাবনাটো ইতিমধ্যে মই দেখিছোঁ। যদি এইটো হয় তেতিয়াহলে স্বাভাবিকভাৱে ৰাইজে যদি সেই অনুপাতে ৰিয়েক্ট কৰে তেতিয়াহলে স্বাভাৱিকতে আমাৰ জয়লাভ হোৱাৰ সম্ভাৱনাটো আছে। কংগ্ৰেছৰ ভোট বেংকৰ তাত আপুনি আঘাত আনিব সক্ষম বুলি ভাবিছে নেকি? কংগ্ৰেছৰ নিজৰ কামৰ ফল তেওঁলোকে নিজেই পাব, কারণ তেওঁলোকে যোৱা সময়ছোৱাত যিখিনি কাম কৰিছে সেই কামখিনি সম্পৰ্কত ৰাইজৰ যথেষ্ট অসন্তুষ্টি আছে, আৰু এই অসন্তুষ্টিটো সময়ত কি ধৰণে প্ৰকাশ পায় সেই কথাবিলাকৰ ওপৰত বহু কথা নিৰ্ভৰ কৰিব। মোৰ ধাৰণা মতে যথেষ্ট পৰিমাণে ইয়াৰ প্ৰভাৱ পৰিব। বিজেপিৰ এজন কেন্দ্ৰীয় দিছে চাহজনীটো ফালৰ পৰা, আপোনালোকে 3জন প্ৰাৰ্থী চাহ বাগিচা অধ্যক্ষিত অঞ্চলত কেনেধৰণৰ প্ৰভাৱ পৰিব বুলি ভাবে? চাহ বাগানৰ ভোট এইবাৰ যথেষ্ট পৰিমাণে বিভাজন হ'ব। কংগ্ৰেছৰ আগতে যিটো ভোট বেংক বুলি পৰিচিত চাহ বাগান চাহ জনজাতিসকল, এতিয়া সেই চাহ জনজাতিসকলৰ মাজত যথেষ্ট পৃথক পৃথক এটা মনোভাৱ অনুভৱ কৰা গৈছে। যেনেকৈ উদাহৰণস্বৰূপে মই এটা কথা কৈছোঁ, ইতিমধ্যে বিজেপিৰ কেন্দ্ৰীয় টাছা তেখেতে চাহ বাগানত যথেষ্ট পৰিমাণে ভোট ভাঙিব বুলি আমি বিশ্বাস কৰিছোঁ, আৰু মানে আমি জনসাধাৰণৰ পৰা শুনিছোঁ। আনহাতে আমাৰ নিজস্ব
কমিউনিষ্ট কলৰ ভূটো কিছু পৰিমাণে চাহ বাগানত আছে গতিকে কংগ্ৰেছে আগতে যিটো সামগ্ৰিকভাৱে প্ৰায় 80%ৰ ওপৰ ভূট চাহ বাগানৰ পৰা পাই যায় এবাৰ পোৱাৰ কোনো সম্ভাৱনা নাই চতুৰ্থ এজন কেণ্ডিডেট ইতিমধ্যে আহিছে বুলি গম পাইছোঁ নতুনকৈ আদিবাসীসকলৰ এজন কেণ্ডিডেট হ'ব বুলি শুনিছোঁ যদি সেইজনে হয় সেইজনেও কিছু ভূট মানে তাৰ পৰা ভাঙি নিব সেইফালৰ পৰা কংগ্ৰেছৰ যিখিনি ভূট চাহ বাগানৰ সেই ভূটটোৰ ভোটৰ সংখ্যা যোৱাবাৰতকৈ কমিব আপোনাৰ অপজিচনৰ দুইজন কেন্দ্ৰীয় দুইজনে যোৰহাট জিলাৰ আৰু একমাত্ৰ আপুনি শিৱসাগৰ জিলা এই ক্ষেত্ৰত কিছু ভোটৰ ক্ষেত্ৰত কি ক'ব বিচাৰে এইটো আমাৰ প্ৰকৃততে ক'বলৈ গ'লে আমাৰ যোৰহাট সমষ্টিটোৰ ভোটাৰসকল যথেষ্ট পৰিমাণে মেচিয়ৰ আৰু সেইকাৰণে তেখেতসকলে গোটেই কথাখিনি ভাল ধৰণে বিবেচনা কৰি মানে কামখিনি কৰিব ভোটখিনি দিব কিন্তু এটা কথা মই দেখিছোঁ সেইটো হ'ল যে আমাৰ ইয়াত এই পুৰণা কীৰ্তিচিহ্নসমূহ সংৰক্ষণ কৰাৰ ক্ষেত্ৰত আমাৰ চৰাইদেউত বা গড়গাঁৱত বা ৰংপুৰত যথেষ্ট কৰিবলগীয়া থকা স্বত্তেও সেইখিনি যিমান কৰিব লাগিছিল যোৱা সময়ছোৱাত কৰা হোৱা নাই কিন্তু পাৰ্লিয়ামেণ্টৰ পৰা পাৰ্লিয়ামেণ্টত এই কথাবিলাক অন্তত উত্থাপন কৰাৰ এটা ব্যৱস্থাটো কৰিব লাগিব আৰু এটা কথা মই দেখিছোঁ যে চৰাইদেউ গড়গাঁও এইবিলাক ৱৰ্ল্ড হেৰিটেজ চাইটলৈ ৰূপান্তৰ কৰাটো খুব প্ৰয়োজনীয়তা আছে গতিকে এই কথা বাৰ্তাবিলাক এই নিৰ্বাচনত যথেষ্ট পৰিমাণে আহিব আৰু ৰাইজৰ সন্মুখত আমি এই কথাবিলাক উত্থাপন কৰিম বুলি ভাবিছোঁ আৰু যদি ৰাইজে কেনেবাকৈ আমাক জয়লাভ কৰোৱায় তেতিয়াহ'লে স্বাভাৱিকতে এইবিলাক আমি পাৰ্লিয়ামেণ্টত সজোৰে উত্থাপন কৰিবৰ কাৰণে চেষ্টা কৰিম ONGC-ৰ যিবিলাক প্ৰদূষণ হৈছে সমস্যা এইবিলাকো আপুনি ইছ্যু হিচাপে ল'ব নেকি স্বাভাৱিকতে মানে ONGC-ৰ পৰা প্ৰদূষণ আৰু ONGC-ক মানে ৰক্ষণাবেক্ষণ দিয়া অৰ্থাৎ তাত আমাৰ মানে থলুৱা লোকে যাতে চাকৰি পায় এই ব্যৱস্থাটোৰ কাৰণে যোৱা সময়ছোৱাটো কৰি থকা হৈছে আৰু অহা সময়ছোৱাটো সেইটো কৰিব লাগিব আপুনি ছবছৰ ধৰি ৰাজ্যসভাৰ MP আছিলে এইখিনি আপুনি ৰাইজৰ পৰা কিছু ভোট আশা কৰিব পাৰে নেকি পাৰোঁ কাৰণ কথাটো হৈছে যে যোৱা সময়ছোৱাত আমি ছবছৰ ৰাজ্যসভাৰ সদস্য থাকোঁতে আমি যিখিনি অসমৰ অসমৰ জনসাধাৰণৰ যিখিনি সমস্যা আৰু বিশেষকৈ অসমৰ শিল্পায়ন তাৰপিছত অসমৰ জনগোষ্ঠীৰ গোষ্ঠীয় যিটো সমস্যা অসমক অসমীয়া জাতিসত্তা ৰক্ষা কৰাৰ কাৰণে যিটো প্ৰচেষ্টা এইবিলাকৰ সম্পৰ্কত আমি মাত মাতি আহিছিলোঁ বলিষ্ঠভাৱে কথাবিলাক উত্থাপন কৰিছিলোঁ নামৰূপৰ সাৰ কাৰখানা বোকাজানৰ চিমেণ্ট কাৰখানা এইবিলাকৰ ওপৰত যথেষ্ট পৰিমাণে আমি মাত মাতিছিলোঁ আৰু লগে লগে সেইবিলাকত আমি কৃতকাৰ্যতাও হৈছিলোঁ গতিকে এইবিলাক কথা স্বাভাৱিকতে জনসাধাৰণৰ মনত আছে দ্বিতীয় কথাটো হৈছে যে আমাৰ হাতত যিখিনি পাই পইচা পৰিছিল MP ফাণ্ডৰ সেই পইচাখিনি 600 কিমানটা স্কীমত গোটেই অসমতে 9খন জিলাত মই দি দিছিলোঁ আৰু ৰাইজৰ হাতত পৰাকৈ সেই টকাখিনি আমি দিছিলোঁ গতিকে ৰাইজে নিজে নিজে কামখিনি কৰি লৈছিল আৰু সেইকাৰণে সেই কামবিলাক সম্পূৰ্ণ হৈ গৈছিল আৰু সেইবিলাক কাম এতিয়াও সম্পূৰ্ণ হিচাপে জিলিকি আছে সেই কথাখিনি ৰাইজে জানে বিশেষকৈ শিৱসাগৰ যোৰহাটৰ ৰাইজে খুব ভালকৈ জানে বাকী দুজন কেণ্ডিডেটৰ এগেইনষ্ট আপোনাক এটা ৰাইজে কি কাৰণে আস্থা গ্ৰহণ কৰিবলৈ হয় আপুনি ৰাইজে আচলতে পাৰ্লিয়ামেণ্টখন হৈছে কথা কোৱাৰ ঠাই আৰু পাৰ্লিয়ামেণ্টখনত স্বাভাৱিকতে অসমৰ সমস্যা বুলি উত্থাপন কৰিব লাগিব আৰু সেইখিনি আমি ৰাইজৰ সন্মুখত প্ৰতিশ্ৰুতি দিব পাৰোঁ যে পাৰ্লিয়ামেণ্টলৈ যদি ৰাইজে আমাক জিকাই দিয়ে ভোটাৰসকলে যদি জিকাই দিয়ে আমাৰ অসমৰ যিবিলাক সমস্যা সেইবিলাক আমি উত্থাপন কৰিব পাৰিম সেইটো এটা ছাইড আৰু দুই নম্বৰ কথাটো হৈছে যে যিখিনি পাই পইচা আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা আমাৰ বিকাশৰ কাৰণে পাব পাৰোঁ আৰু সেইখিনি উলিয়াই আনি জনসাধাৰণৰ হাতত তুলি দিয়া এই কামখিনি আমি কৰিবৰ কাৰণে আমি চেষ্টা কৰিম আৰু সেইটো আমি ৰাইজক প্ৰতিশ্ৰুতি দিব পাৰোঁ আৰু আমি ভাবিছোঁ যে এই কথাবিলাক অন্তত বিভিন্নজনৰ সম্পৰ্কে ৰাইজে আলোচনা কৰি কাক ভাল পায় আৰু কোনজনে সেইটো কৰিব পাৰিব তেখেতসকলে বিচাৰ কৰি পিনি সেইখিনি অন্তত ব্যৱস্থা ল'ব এই কথাষাৰ আমি ভাবিছোঁ আৰু যদি সেইটো সত্য হয় তেতিয়াহ'লে আমাৰ সেইখিনি প্লাছ পইণ্ট আছে বিজয়কৃষ্ণ সন্দিকৈ আচাৰ সংহিতা ভংগ হৈছে বুলি কৰিছে বুলি ভাবে নেকি আপুনি তেখেতে যিখিনি কথা বাৰ্তা কৈছে তাৰ ভিতৰত এটা কথা এখন পেপাৰত ওলালে যে প্ৰমোদ গগৈয়ে গুপ্ত হত্যাৰ লগত জড়িত এই কথাষাৰ কিন্তু শুদ্ধ নহয় কাৰণ কথাটো হৈছে দেখাদেখিকৈ এটা কথা আছে যে ইতিমধ্যে এই শইকীয়া কমিছনৰ যিটো ৰিপৰ্ট সেইটো ৰিপৰ্ট আছাম এছেম্বলিত প্লেছ কৰা হ'ল আৰু সেই ৰিপৰ্টতো আমি দেখিছোঁ যে মানে প্ৰকৃততে প্ৰমোদ গগৈৰ তাত কোনো নাম নাই এইটো অন্য কাৰোবাৰ নাম আছে কিন্তু কথাটো হৈছে
যে প্রমোদ গগৈ নাম নথকাকে প্রমোদ গগৈ বিরুদ্ধে বিষুদ্গার করা যেটো ব্যবস্থা এই ব্যবস্থাটোতো তেখেতৰ শুদ্ধ হোৱা নাই গতিকে এজন ক্যান্ডিডেটে স্বাভাবিকতে সত্যৰ ওপৰত প্ৰতিষ্ঠিত কথাবিলাকহে ৰাইজৰ সন্মুখত কোৱা উচিত আৰু সেইটো তেখেতে সত্যৰ ওপৰত প্ৰতিষ্ঠিত কথা কোৱা নাই গতিকে এই কথাবিলাকো অন্তত ভাবিব লাগিব এইবিলাক স্বাভাবিকতে এজন ক্যান্ডিডেটৰ তৰফৰ পৰা মুখৰ পৰা ওলোৱাটো অশুভজনক যেন বুলি আমি ভাবিছোঁ